লক্ষণ বুলকলৈ আমাৰ বাগজাপ আঞ্চলিক ৰাসোৎসৱৰ আজি তৃতীয় নিশা আৰু এই তৃতীয় নিশাত আহিব আজি পাপৰি গগৈ গীত শৰাই বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। টম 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 নিব লাগিব যিহেতু এই বাগজাপ আঞ্চলিক ৰাসোৎসৱত আহিব আমাৰ পাপৰি গগৈ গীত শৰাই আৰু গীত শৰাই চাবলৈ কিমান ৰাইজ উপভোগ কৰি আছে চাওক। টমটম পাইলট হয় আৰু চাওক মানে কি তেখেতে একদম ইমান ধুনীয়া ভাল কাম কৰিছে চাওকচোন, মানে কি টমটম চলাওঁতে তেখেতে হেলমেট পৰিধান কৰিছে দেখিছে, সেইটো হয় সেইটো হয় যেনিবা খুবেই ভাল হৈছে। থেংক ইউ থেংক ইউ, তোমাক দেখি মানে আৰু দহজনে যাতে কৰে আৰু থেংক ইউ থেংক ইউ। চাব গৈ আছোঁ একদম ওচৰৰ পৰা চাব গৈ আছোঁ আৰু ইতিমধ্যে মঞ্চত উঠিছে আৰু আৰু চাওক পৰ্দাও ফিটিং কৰি দিছে দেখিছে চাওক, যাতে পৰ্দাও ফিটিং কৰি দিছে যাতে ৰাইজে ভালদৰে উপভোগ কৰিব পাৰে আৰু আমি গৈ আছোঁ একদম ওচৰৰ পৰা চাবৰ কাৰণে গৈ আছোঁ পুৰা। যিহেতু পৰিৱেশটো অকণমান গভীৰ হৈ আছে মানে গতিকে এটি গীত গাবলৈ মন গৈছে, প্ৰায় গোৱা নহয় কিন্তু আজি আপোনালোকৰ ওচৰত গাবলৈ মন গৈছে, বৰ ভাল লাগিছে পৰিৱেশটো। গীতটো গাইছিলোঁ জুবিনদাৰ লগত, জুবিনদাৰ মই সংগীত কৰিছিলে কলা গগৈ, লিখিছিল আৰু সুৰ কৰিছিলে অজয় দা, আশা কৰোঁ সকলোৱে ভাল পাব। আচ্ছা ইয়াতে আমাৰ মাতৃসকল বহি আছে, আছেনে? গতিকে মই মাতৃসকলক শ্ৰদ্ধা জনাই গীতটি গাম আৰু আমাৰ প্ৰত্যেকৰে সকলোৰে মা আছে মানে, গতিকে আমাৰ মাসকলৰ মাতৃসকলৰ বাবে যদি আপোনালোকে হাত চাপৰি বজায় তেওঁলোকৰ কাৰণে ভাল লাগিব। অ'কে গীতটি যিসকলে শুনা নাই আজি ৰাম চেন্দ্ৰ ৰাম
মই একদম পাপৰি বাইদেউক একদম ওচৰৰ পৰা দেখা পালোঁ আৰু বহুত ভালো লাগিল, কেইটামান গীতো শুনিলোঁ। গতিকে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্রাইব কৰিব। আকৌ লগ পাম নতুন ভিডিঅ'লৈ। বাই বাই, শুভৰাত্ৰি।